নদী আৰু নাৰী। নদী আৰু নাৰী একেই, চঞ্চল উন্মাদিনী। নাৰীৰ দুখ আছে, নদীৰ নাই। নাৰীৰ হৃদয় আছে, নদীৰ নাই। তথাপিও এগৰাকী নাৰীয়ে নিজক নদীৰ লগত তুলনা কৰে। আইনা এখন চাই ফুট এটা লওঁতেই ৰাতিপুৱা এটা বুলি ভাবে। তেওঁৰ চলি নদীৰ কোবাল সোঁত যেন, আঙুলিবোৰ যেন ইকুৰাৰ গছ। এখন নদীয়ে যেনেকৈ একো কথা নকয়, আপোনাৰ প্ৰিয় নাৰীকো আপুনি নিজে বুজিব লাগিব। আপুনি নদীৰ দৰে তেওঁক ভাল পাব লাগিব। তেওঁৰ বুকুতে গাৰ ঘাম ধুব, নদী আপোনাৰ গোপন অংগ চুব। আপুনি ভৰিৰ পৰা ক্ৰমে চেঁচা হৈ আহিব। তেওঁ ভৰুণ হৈ উঠিবৰ বাবে আপুনি বৰষুণ হ'ব লাগিব। বালিচৰত খোজ নাকাঢ়িব, ধোঁৱা প্ৰীতিৰ পৰা আঁতৰি থাকিব। তেওঁৰ স্বাধীনতাবোৰক নিৰৱধি বুলি ভাবিব। নদী উভতি নবয়, নাৰীয়েও অতীত নথয়, উঠি যায় সময়ৰ সোঁতত। নদীৰ পৰিধি লাহে লাহে বহল হয়, নাৰীৰ উচ্চাকাংক্ষা ঘপহকৈ ওখ হয়। বহল বুকু আৰু বহল জলৰাশি, একেই গন্তব্য, সেইবোৰ বিচাৰি হাবাথুৰি খায়। এখন নদীয়ে যি কৰে, এগৰাকী নাৰীয়ে তাৰ ওলোটাটো নকৰে।